নমস্কাৰ আজিৰ এই মহান অনুষ্ঠানত এটি কবিতা পাঠ কৰিম বুলি ভাবিছোঁ কবিতা হয়নে নহয় আপোনালোকে বিচাৰ কৰিব আৰু ভুলবোৰ শুধৰাই দিব বুলি আশা কৰিছোঁ মোৰ কবিতাৰ হিৰনাম সাধুকথা আইনাৰ আগত অথবা জনবাইৰ লগত অথবা নৈৰ যোৱালিত অথবা অৰণ্যৰ মাজত অথবা অথনা ভুলৰ সৈতে সংগমপনে কোৱা ভাষাবোৰ জানো কথা নহয় যিয়ে বুজাই দিয়ে জন ৰশ্মিবোৰ অৰণ্যৰ মাজত ছটিয়াই মিতেলী বাটো নৈৰ লগত মই এথপা কথনা ভুল উটুৱাই দি হেতেলীৰ সৈতে সপোন কাগজৰ সৈতে কলম আউসীৰ সৈতে পূৰ্ণিমা শব্দৰ সৈতে জংকাৰৰ মাজৰ সম্পৰ্কৰ ভাষাবোৰ জানো কথা নহয় যাৰ সৈতে উটি ভাই গঢ়ি তলো অৰ্ধৰ সাম্ৰাজ্য গল্প উপন্যাস অথবা কবিতা মই স্বপ্নীল আবেলি জনাকৰ গাত ভেজাদী আবেলিয়ে কানে কানে কলে তুমি মিছলিয়া মোর রাজ্যত কত বাবা জোনাক মাথো ধুলির কুঁয়ি হেঙুলিয়া আনা সন্ধিয়ার পদুলিত জনাকর সমদল তাতেই তোমার সাম্রাজ্যর অবস্থা আবেলি কথা কথাব এটি এটি সাধু কথা নমস্কার ধন্যবাদ কমল চন্দ্র দাস তেখেতে